বিজেপি নেতৃত্বাধীন চৰকাৰৰ প্ৰথম বৰ্ষপতি উপস্থিত থাকিব গৃহমন্ত্ৰী অমিত শ্বাহ। অহা 10 মে তাৰিখে বিজেপিৰ নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰে সম্পন্ন কৰিব এটাকৈ বছৰ। বৰ্ষপতি অনুষ্ঠানৰ বাবে বিশাল আয়োজন চৰকাৰখনৰ। ব্যাপক ৰূপত চলিছে প্ৰস্তুতি। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত অনুষ্ঠিত হ'ব বিশাল সভাখন। খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হ'ব এই সভাখন। সভাখনত অসমৰ ভিন্ন প্ৰান্তৰ পৰা সমাগম হ'ব প্ৰায় 2 লাখ লোকৰ। বৰ্তমান খানাপাৰাত তীব্ৰগতিত চলিছে সভাগৃহ নিৰ্মাণৰ কাম। এক কথাত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ সন্মুখত নিজৰ সৰ্বশক্তি প্ৰদৰ্শন কৰিবলৈ সাজু হৈ পৰিছে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰখন। প্ৰথম বৰ্ষপতি উপলক্ষে ধুমধামেৰে চলিছে আয়োজন। উন্নয়ন আৰু ভ্ৰষ্টাচাৰৰ মুক্ত অসম গঢ়াৰ শ্লোগান দিয়া চৰকাৰখনে কাষ চাপিছেনে জনতাৰ? জনতাই কি বিচাৰে? এবছৰত ৰাইজে কি পালে, কি হেৰুৱালে? সাধাৰণ জনতাই কিমান নম্বৰ দিব এবছৰীয়া চৰকাৰখনক? জনতাৰ মনৰ পতৰা ল'বলৈ ৰাইজৰ কাষত এনি নিউজৰ সাংবাদিক। বিদ্যুৎ কৰিছে, হৈছেই, হ'ব, হৈয়ে আছে, আৰু কিনো হ'ব আৰু। তাৰ মাজতে আৰু চৰকাৰে চাব লাগে এইবিলাক। মই 10ৰ ভিতৰত আৰু কি নম দিম, 5 নম্বৰ দিম আৰু। যদি আমি কিনিব খাব নোৱাৰোঁ কিনি পেলাইনি, তেতিয়াহ'লে চৰকাৰখন ডেভেলপমেণ্টটো নুবুজায় আৰু। আজিলৈকেতো কোনো পৰিৱৰ্তনে দেখা নাই, কিন্তু সাধাৰণ মানুহে খুব হাহাকাৰ কৰি আছে। মানে যিকৈ মানে উপাৰ্জন কৰিলে তাতকৈ মানে দামতে বেছি। যি বস্তু কিনিবলৈ যাওঁ বজাৰত, যদি কথাৰ কথা 1000 লৈ যাওঁ, দেখি কিবা কিনিবলৈ যাওঁ, যাই বজাৰত দেখোঁ যে 2টা 3টা বস্তু কিনাতে মানে পইচাটো শেষ হৈ যায়। মানে মনত চাই যে কিবা কিনিম কিবা কিনিম ভাবি যাওঁ, বজাৰত মূল্য বৃদ্ধি এনেকুৱা হৈ গ'ল, তাতে মানে কিনিবলৈ ইচ্ছা থাকিল কিন্তু কিনিব নোৱাৰিলোঁ। অনিয়ন বোলা বস্তুটো হোৱাই নাই, ৰাস্তা পদূলি যেনেকুৱা দেখিছোঁ তেনেকুৱাই আছে। এনেদৰে মূল্যবৃদ্ধিকে আদি কৰি খাতি খোৱা জনতাৰ কেইবাটাও সমস্যাৰ মাজেৰে পালন কৰা হ'ব বিজেপিৰ নেতৃত্বাধীন চৰকাৰৰ কোটিটকীয়া বৰ্ষপতিৰ অনুষ্ঠান। নিউজ ডেস্ক ৰিপৰ্ট, এনি নিউজ।